হয়, বছৰৰ প্ৰথমটো বানতেই ডুব গৈছে মঙলৈ নোৱা নৈৰ বান বাঢ়নী পানীয়ে ইতিমধ্যে ডুবাই পেলাইছে এইখন বিদ্যালয়। এইখন হৈছে ৰাজঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়। এই ৰাজঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ইতিমধ্যে পানীৰ তলত আমি কিছু দৃশ্য দেখুৱাবৰ কাৰণে অতিথিসকলক আহ্বান জনাইছোঁ, তলৈ যাব চেষ্টা কৰিম। চাওক, ইতিমধ্যে সম্পূৰ্ণ শ্ৰেণীকোঠা পানীৰ তলত বুৰ গৈছে। মই কিছু দৃশ্য দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু বিদ্যালয়ৰ ভিতৰলৈ আমি প্ৰৱেশ কৰিম। বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীসকল আছে, যিটো কথা শিক্ষক কৰ্মচাৰীসকল আছে সেই কথাটো নিশ্চয় কিছু ওখ, আৰু বাকী সকলোবোৰ কোঠা সম্পূৰ্ণ পানীৰে ডুব গৈ আছে। মই কেমেৰা সতীৰ্থক এইসমূহ দৃশ্য দেখুৱাবৰ কাৰণে আহ্বান জনাইছোঁ। এয়া হৈছে চৰকাৰৰ উন্নয়নৰ নমুনা। সন্মুখৰে এটা নদী নোৱা নৈ বৈ গৈছে, ইয়াত মথাউৰি নথকাৰ কাৰণে এই বিদ্যালয়খন প্ৰতি বছৰেই বাৰিষাৰ সময়ত বাঢ়নী পানীৰ সময়ত এইধৰণে বিদ্যালয়খন বন্ধ কৰি ৰাখিবলগীয়া পৰিৱেশৰ সৃষ্টি হয়। মই ভিতৰলৈ আহিছোঁ, শিক্ষক কৰ্মচাৰী আপোনালোকক দেখিছোঁ, আহকচোন অকণমান। বিদ্যালয়খনৰ এই অৱস্থা আজি কেইবাবছৰো হ'ল আমি দেখি আছোঁ যে বিদ্যালয়খনত বাৰিষা অহাৰ লগে লগে পাঠদান বন্ধ কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হয়। আপোনালোকৰ এই ছাত্ৰ ছাত্ৰীসকলক কি ধৰণে পাঠদান কৰিব বা এই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত কোন দিশে আপোনালোকে নিয়াৰ প্ৰয়াস কৰিছে? নহয়, এতিয়া এইটো কথাটো আচলতে নতুন কথা নহয়। আজি 10 বছৰমানৰ পৰা আমি এই বিধায়ক, ডি চি ছাৰ, আমাৰ ইন্সপেক্টৰ ছাৰ, এইবিলাকক আমি দৰখাস্ত দিছোঁ যে আমাক এটা ৰিং বান্ধ লাগে, কাৰণ ৰিং বান্ধটো হ'লে আমাৰ অলপ এটা প্ৰটেকশ্যন আহি পৰে। কিন্তু এইবিলাক আমি যদিও কৰি আছোঁ, ইয়াৰ কোনো এতিয়ালৈ আমি কোনো সঁহাৰিয়ে পোৱা নাই তাৰমানে। আৰু প্ৰতি বছৰে কি হয়, আমাৰ প্ৰায় 4 মাহ স্কুল আমাৰ এনেকুৱা হয়, তাৰমানে এই যে আপোনাৰ পানী আহিল, 2-3 দিন থাকিল, থকাৰ পিছতে তাৰমানে আকৌ আমি চব চাফা চুফা কৰি ল'লোঁ, লোৱাৰ পিছতে আকৌ এসপ্তাহ পিছত আকৌ পানী আহে। গতিকে এইটো তাৰমানে এটা মানে ট্ৰেডিশ্যনেল হৈ আছে আমাৰ বস্তুটো। এখন চৰকাৰী বিদ্যালয়ত যি আমি ৰিজাল্ট সাধাৰণতে পাব লাগে, এই ৰিজাল্ট নোপোৱাৰ এটা কাৰণ হ'ব পাৰে নেকি যে বিদ্যালয়খনত অধিক সময় বন্ধ ৰাখিবলগীয়া হয়? আমাৰ বেছিখিনি সময় এনেকৈ এইটো ছিজনত পানীৰ তলতে থাকে স্কুল। এতিয়া আমাৰ ল'ৰা ছোৱালীখিনি পঢ়াত ডিষ্টাৰ্ব হয়, সেইটো কাৰণে ক্লাছ পাতি অলপ পঢ়াত দিগদাৰ হৈ যায়। 2-4 দিনটো আমাৰ ক্লাছ বন্ধ থাকে, সেইটো কাৰণতে আমাৰ পিছৰ ফালে ষ্টুডেণ্টখিনি হেম্পাৰ হৈ যায়। হয়, মই আকৌ দেখাইছোঁ, আহক আপোনালোকক দেখুৱাইছোঁ। এয়া বিদ্যালয়খনৰ কোনো এটি ক্লাছৰুম এতিয়া ক্লাছৰুম হৈ থকা নাই, সম্পূৰ্ণ ক্লাছৰুম পানীৰ তলত বুৰ গৈছে বছৰৰ প্ৰথমটো বানতেই। যদি এইধৰণেই প্ৰতিটো বানতেই বুৰ গৈ থাকিবলগীয়া হয়, তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলক কি ধৰণে পাঠদান কৰিব বা ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত কোন দিশে ধাৱমান হ'ব, সেয়া কিন্তু সহজেই অনুমেয়। মই পুনৰ শিক্ষক কৰ্মচাৰী আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ যে চৰকাৰে বিভিন্ন শ্লোগান দি আছে বা বিভিন্ন ধৰণে চৰকাৰী বিদ্যালয়সমূহ আগুৱাই নিবৰ কাৰণে চেষ্টা কৰিছে, কিন্তু এই যে বান, এটা বান হ'লেই এই বিদ্যালয়খন কিছু পৰিমাণে ৰক্ষা পৰে, এই ক্ষেত্ৰত স্থানীয় বিধায়ক বা জনপ্ৰতিনিধিক আপোনালোকে কিবা জনাইছে নেকি? আমি আজি 10 বছৰৰ আগৰ পৰাই আমি তেনেকৈ আমি তেওঁলোকৰ বিভাগীয় যিবিলাক আমাৰ MLA বা MP বা DC ছাৰ বা IS ছাৰ আমি সকলোকে জনাই আছোঁ, কিন্তু তেওঁলোকে ইয়াত আহি কয় যে আমি ব্যৱস্থা কৰি দিম, কিন্তু আজিলৈকে তেনেকুৱা কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই আৰু আমি বানপানীতেই ভুগি আছোঁ। ইতিমধ্যে ছাৰ্ভে হৈ গৈছে, ছাৰ্ভে বহুতবাৰ ৰিং বান্ধটোৰ কাৰণে ইঞ্জিনিয়াৰ আহি ছাৰ্ভে কৰি থৈ গৈছে, কিন্তু কি কাৰণত আমাৰ ৰিং বান্ধটো হোৱা নাই আমি কিন্তু নাজানো। বিভিন্ন সময়ত এই নদী বিদ্যালয়খন ৰক্ষা কৰিবৰ কাৰণে এই মাথাউৰিৰ ছাৰ্ভে ইতিমধ্যে কৰা বুলি তেখেতে জনাইছে, যদিও আজিলৈ কিন্তু কোনো কাৰ্যক্ষেত্ৰত কোনো কাম হোৱা পৰিলক্ষিত হোৱা নাই। আৰু এইধৰণে যদি প্ৰতিটো বানত এইধৰণে এইখন বিদ্যালয় বুৰি থাকিবলগীয়া হয়, তেনেহ'লে এই বিদ্যালয়খনে কি ৰিজাল্ট দিব সেয়া কিন্তু বিচাৰ্য বিষয়। এতিয়া গুণোৎসৱত এতিয়া তাৰমানে DC ছাৰে চৌকচ কৰিছে, যিবিলাকে চি গ্ৰেড পাইছে, ডি গ্ৰেড পাইছে, কিন্তু আমি ইমানখিনি বানপানী হোৱা স্বত্বেও কিন্তু আমি এতিয়া বৰ্তমান আমাৰ সদায় আমি এ গ্ৰেডে পাই আহিছোঁ আৰু আমাৰ ৰিজাল্ট মোটামুটি 95ৰ ওপৰত থাকে। আমি বহুত কষ্ট কৰোঁ। হয়, মই পুনৰ কৈছোঁ যে এ গ্ৰেড পাবলৈ সক্ষম হোৱা এইখন বিদ্যালয়ে কিন্তু আজি পানীৰ তলত বুৰ গৈ আছে। জিলা প্ৰশাসনে এই ক্ষেত্ৰত কিবা কাণসাৰ কৰিবনে? এয়া এটা বৃহৎ প্ৰশ্নৰ অৱতাৰণা হৈছে এই বিদ্যালয়খনক লৈ।